নমস্কাৰ, মই অংশু অঞ্জল। আজি আপোনালোকক মই এবিধ অসমীয়া লোকবাদ্য চিনাকি কৰি দিব বিচাৰিছোঁ। এইটো ডগৰ। ইয়াৰ ছালখন গুঁই ছালেদি বনোৱা হৈছে। এইটো ডগৰ অতি পৌৰাণিক খোলাটো কঁঠাল কাঠৰ খোলা আৰু গৰু ছালৰ বৰতীয়াক আঁতি আঁতি বন্ধা হৈছে। ছালখন এইধৰণে মেলি লৈ ইয়াত ফিটিং কৰা হৈছে এই খোলাটোত। আৰু ডগৰটো গুঁই ছালেৰে বনোৱা ডগৰটো খুব ভাল হয় বুলি কোৱা শুনো। তো মই ডগৰটো বনোৱাই আনিলোঁ আৰু মই বজাবলৈ চেষ্টা কৰিম অকণমান। কিবা যদি ভুল ভ্ৰান্তি হয় আপোনালোকে আঙুলিয়াই দেখুৱাব। ধন্যবাদ। চেষ্টা কৰি চালোঁ বজাবলৈ আৰু এইধৰণে আগলৈকে চেষ্টা কৰি যাম। আকৌ সদৌ শেষত কিবা ভুল ভ্ৰান্তি হ'লে আঙুলিয়াই দিয়াৰ আশাৰে আজিলৈ ইমানতে বিদায়। থেংক ইউ।